Hello everyone, Sabi's Lifestyle Assam channelor onyo eta recipe video le আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ এবিধ কেকৰ ৰেচিপি লৈ আহিছো। বহুতে টেষ্টি হৈছিলে খাবলে। এই কেক বিধত মই অকনো কণী ব্যৱহাৰ কৰা নাই। যি সকলে কণী খাই বেয়া পায় বা কণীৰ গোন্ধ সহিব নোৱাৰে কেকত দিলে, সেই সকলে বহুতে খাই ভাল পাব। আৰু বহুতে স্পঞ্জি হৈছিলে। এ চাওছো মই হেচি দেখুৱাই দিছো। একেবাৰে কোমল হৈছিলে। তেতিয়া হলে বলকচোন মই এই কেকৰ ৰেচিপিটো কেনেকৈ বনালো ভিডিওটো মাজলৈ আগবাঢ়ো। এতিয়া মই ইয়া চাহ খোৱা কাপেৰে 1 কাপ মিঠা দৈ লৈছো কাৰণ মই ইয়াত কণী ব্যৱহাৰ নকৰো যেহেতু সেইকাৰণে মিঠা দৈটো লৈছো 1 কাপ আৰু মই সেই একটা কাপেৰে মই 1 কাপ চেনি গুড়া লৈছো। চেনিখিনি মই পিছি ৰাখিছিলো। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি লম। ভালদৰে ফেটিব লাগিব। এইদৰে ফেটি লব গুটেখিনি। এয়া মোৰ ফেটা হৈ গৈছে। এইদৰে মিক্স কৰিলে হ'ব। এতিয়া মই আধা চামুচতকৈ কম দেখিছেনে চামুচখনেৰে কম মই বেকিং পাউডাৰ লৈছো। এতিয়া সেই একেখন চামুচেৰে আধা চামুচতকৈ একেবাৰে কম খোৱা চৌডাটো লৈছো বেকিং চৌডা। এতিয়া এইখিনি দি আকৌ মই মিক্স কৰি লম এইদৰে। এতিয়া মই ইয়াত আধা কাপ ৰিফাইন দিছো। এতিয়া আকৌ মিক্স কৰি ললো। এতিয়া মই ইয়াত আধা চামুচ ভিনেগাৰ দিছো আৰু আধা চামুচ মই ইয়া ভেনিলা এসেন্স দিছো। এতিয়া এইখিনি ভালদৰে মিক্স কৰি লম আকৌ। এতিয়া মই ইয়া চাহ খোৱা কাপেৰে 1 কাপ ময়দা লৈছো আৰু ময়দাখিনি ভালদৰে চালনি দি চালি লম। এইদৰে চালি লব। এতিয়া এইখিনি ভালদৰে মিক্স কৰি লম আকৌ। ইয়া মোৰ মিক্স কৰা হৈ গৈছে। এতিয়া এটা কেক টিন লৈছো। লৈ পালাই মই ইয়াত মোৰ হাতত বাটাৰ পেপাৰ নাইকিয়া সেইকাৰণে মই ইয়া কাগজ সাধাৰণ যিখন কাগজ সেইখনেই মই ব্যৱহাৰ কৰিছো। এতিয়া ভালদৰে মই সাইজত কাটি লৈ এয়া মই ৰিফাইন লগাই দিছো। ব্ৰাছৰ সহায়ত এয়া ৰিফাইন লগাই হৈ গৈছে মোৰ। এতিয়া মই বাটাৰটো ইয়াত ঢালি দিম। এয়া চাওক। এতিয়া মই এখন কেৰাহী লৈছো। কেৰাহীত এইদৰে এটা ষ্টেণ্ড দিছো। দি পেলাই ঢাকন মাৰি 10 মিনিটৰ বাবে মই গৰম হ'বলৈ দিম। এতিয়া কেকৰ বাটাৰটো এইদৰে থপথপাই দিব অলপ। তেতিয়া বাবুলছ উঠি আহে আৰু ভালদৰে ফিট হৈ যায়। আৰু এয়া টুটি ফুটিখিনি মই ঘৰতে বনাইছিলো। এইখিনি ইয়াত দি দিছো। টুটি ফুটিৰ যদি ৰেচিপিটো আপোনালোকে আগতে চোৱা নাই মই ডেছক্ৰিপশ্যন বৰ্ডত লিংকটো দি দিম। তাত গৈ আপোনালোকে চেক কৰিব পাৰিব। এতিয়া মোৰ টুটি ফুটিখিনি দিয়া হৈ গৈছে। এতিয়া মোৰ কেৰাহীখনো গৰম হৈ গৈছে। 10 মিনিট হৈ গৈছে। এতিয়া লগে লগে ঢাকন খুলি মই ইয়াত কেক টিনটো ইয়াত বহাই দিম আৰু এতিয়া লগে লগে ঢাকনখন মাৰি দি একেবাৰে সিমত ৰাখিম গেছটো। এতিয়া মই 30 মিনিটৰ বাবে এইখিনি হ'বলৈ দিম। এয়া চাওকচোন লাহে লাহে কেকটো ফুলি আহিছে। বেছি সময় নাই মোৰ কেকটো ৰেডি হ'ব। এতিয়া এয়া 30 মিনিটৰ পিছত মই কেকটো চাইছো ঢাকন খুলি। এতিয়া মই এখন চুৰি লৈছো। চুৰি সহায়ত এইদৰে গুৰিলৈকে ভৰাই দিব কেকৰ। দেখিছেনে চুৰিখনত লাগি অহা নাই। মোৰ কেকটো ৰেডি হৈ গৈছে। ভালদৰে সিজিছে। এতিয়া মই কেকটো ঠাণ্ডা হ'বলৈ দিলো। এয়া ঠাণ্ডা হৈ গৈছে। ঠাণ্ডা হোৱাৰ পিছত এইদৰে চুৰিখনে সাইডত ঘূৰাই ল'ব পাৰে। এতিয়া মই এখন থালি দি কেকটো আকৌ এনেকৈ উভতাই দিব। এতিয়া চাবচোন কেকটো কি সুন্দৰভাৱে ওলাই আহিব। এয়া চাওকচোন কিমান সুন্দৰভাৱে কেকটো ওলাই আহিছে। বাটাৰ পেপাৰ নোহোৱাকৈ সাধাৰণ কাগজখনতো এইদৰে ভালকৈ কেক হৈ যায়। এয়া চাওক কিমান সুন্দৰভাৱে ওলাই আহিছে। দেখিছেনে কেকটো বহুতে টেষ্টি হৈছিলে খাবলৈ। কণী নিদিয়াকৈ ইমান সুন্দৰভাৱে কেক ঘৰতে আপোনালোকে বনাব পাৰিব। ভিডিওটো চাই কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে ছাবস্ক্ৰাইব বটনটো দবাই বেল আইকনটো দবাই দিব। তেতিয়া মই দি থকা নতুন নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব। ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ। তেতিয়ালৈকে বাই বাই।